নমস্কাৰ মই ৰাহুল আলে দিনটো কেবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে কৃষি বাতৰিলৈ আপোনাক স্বাগতম জনাইছো প্ৰথমে চাওক হেডলাইনস আৰম্ভ হ'ল আন্তৰ্জাতিক মিলেট বৰ্ষ 2023 মিলেট শস্য আৰু খেতিৰ প্ৰসাৰৰ বাবে ভাৰত চৰকাৰৰ সংকল্প বছৰৰ আৰম্ভণিতে এটা ভাল খবৰ মৌ পালনৰ জৰিয়তে 7-8 লাখ টকা উপাৰ্জন চিয়কৰ কৃষক প্ৰদীপ ফুকনৰ 40 বিঘা কৃষি বিভাগত বিগত 37 বছৰে খেতি কৰি সফল হৈছে গোলাঘাটৰ কৃষক নিৰ্মল দাস শিৱসাগৰত হস্তশিল্প হস্তৰত প্ৰদৰ্শনী আৰু বিক্ৰী মেলা 10 দিনাকৈ অনুষ্ঠিত মেলাত মেটেকাৰ দ্বাৰা নিৰ্মিত সামগ্ৰী লাভ কৰিছে সমাদৰ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈয়ে টিয়কত উদ্বোধন কৰিলে বিশুদ্ধ খোৱা পানী এটিএম মেচিন দেওবাৰে নিশা মেঘালয়ৰ নংপুত সংঘটিত হয় এক মৃদু ভূমিকম্পৰ নৱবৰ্ষৰ পৰা শীঘ্ৰে গুৱাহাটীবাসীয়ে লাভ কৰিব পাৰে চিএনজি বাছ সেৱা 2022 বৰ্ষত ভাৰতৰ আটাইতকৈ জনপ্ৰিয় খাদ্য কি আছিল শেহতীয়াকৈ ছুইগীয়ে এই সন্দৰ্ভত প্ৰকাশ কৰিছে এক প্ৰতিবেদন আৰু চৰকাৰী পৃষ্ঠপোষকৰ নিম্নতম সমৰ্থিত মূল্যত ধান বিক্ৰী কৰাৰ বিষয়ে মতামত প্ৰকাশ চৰাইদেউৰ প্ৰগতিশীল কৃষক দিগন্ত ফুকনৰ আগবাঢ়িছো বাতৰি মাজলৈ প্ৰথমে দিব ওলাইছে গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত 2023 বৰ্ষটো আন্তৰ্জাতিক মিলেট বৰ্ষ হিচাপে পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই ক্ষেত্ৰত মিলেট শস্য আৰু খেতিৰ প্ৰসাৰৰ বাবে কাৰ্যপন্থা গ্ৰহণ কৰিবলৈ ভাৰত চৰকাৰেও সংকল্প লৈছে সমান্তৰালভাৱে 2023 বৰ্ষটো মিলেট বৰ্ষ হিচাপে পালন কৰিবলৈ সাজু হৈছে অসম চৰকাৰেও কৃষি উৎপাদনৰ ক্ষেত্ৰখনক নতুন মাত্ৰা প্ৰদান দেশৰ ৰপ্তানি চাহিদা পূৰণ সুষম খাদ্য আৰু কৃষকসকলে উপাৰ্জন বৃদ্ধি কৰাৰ লক্ষ্যৰে শেহতীয়াকৈ অসমতো আৰম্ভ হৈছে অসম মিলেট মিছন অসম মিলেট মিছনৰ অধীনত প্ৰায় 65,000 হেক্টৰ কৃষিভূমি সামৰি লোৱা হ'ব প্ৰতি ক্ষেত্ৰত মিলেটৰ উৎপাদন 600 কিলোগ্ৰামৰ পৰা 1200 কিলোগ্ৰামলৈ বৃদ্ধিৰ পৰিকল্পনাৰে ৰাজ্যৰ প্ৰায় 60,000 কৃষকক সামৰি মিলেটৰ কৃষি কাৰ্য কৰা হ'ব উল্লেখ্য যে মিলেট শস্যক ভিত্তি কৰি 30টা FPO আৰু 30টা CSC খোলাৰ প্ৰচেষ্টা ইতিমধ্যে হাতত লোৱা হৈছে বছৰটোৰ আৰম্ভণিতে আন এক ভাল খবৰ টিয়কৰ এগৰাকী মৌপালকে মৌ পালনেৰে নিজে স্বাৱলম্বী হোৱাৰ উপৰিও গাঁৱৰ যুৱক যুৱতী মহিলা গোটক মৌ পালনৰ প্ৰশিক্ষণৰ জৰিয়তে স্বাৱলম্বী কৰাৰ প্ৰয়াস হাতত লৈছে টিয়কৰ বাইলুং গাঁৱৰ প্ৰদীপ ফুকন নামৰ ব্যক্তিগৰাকীয়ে কলেজীয়া দিনৰ পৰা মৌ পালন কৰি আহিছে যদিও বিগত 6 বছৰত মৌ পালন ব্যৱসায়িক ভিত্তিত পেছা হিচাপে গ্ৰহণ কৰি এতিয়া সকলোৰে আদৰ্শ হৈ পৰিছে নিজ ঘৰতে 100ৰো অধিক মৌ বাহ পালনেৰে দেখুৱাইছে স্বাৱলম্বিতাৰ অনন্য নিদৰ্শন মৌ পালনৰ জৰিয়তে বছৰি 7-8 লাখ টকা উপাৰ্জন কৰা প্ৰদীপ ফুকনে আগ্ৰহী পালকসকলক সৰ্বতোপ্ৰকাৰে সহযোগিতা আগবঢ়াব বুলিও উল্লেখ কৰে যি সময়ত এখনকৈ নিবনুৱা চাকৰি বিচাৰি হাবাথুৰি খাইছে তেনে সময়তে গোলাঘাটৰ এজন ব্যক্তিয়ে কৃষি কৰ্মৰ জৰিয়তে গঢ়িছে সেউজ বিপ্লৱ 40 বিঘা কৃষি বিভাগত বিগত 37 বছৰ ধৰি খেতি কৰি সফল হৈছে গোলাঘাটৰ কৃষক নিৰ্মল দাস কিন্তু দুখৰ বিষয় দীৰ্ঘদিন ধৰি খেতি কৰি অহা নিৰ্মল দাসলৈ আজি কপনি নপৰিল কৃষি বিভাগৰ দৃষ্টি কৃষিমন্ত্ৰীৰ গৃহ জিলা গোলাঘাটৰ জৰাগুৰিৰ এইগৰাকী কৃষকে কোনো ধৰণৰ চৰকাৰী সুবিধা নোহোৱাকৈ কৃষি কৰ্মত আত্মনিয়োগ কৰাৰ লগতে দিছে কেইবাটাও পৰিয়ালক সংস্থাপন কবি বেঙেনা পটল জলকীয়াৰ পৰা ৰবি শস্যলৈকে প্ৰতিবিধ খেতি আছে নিৰ্মল দাসৰ বাৰী উল্লেখ্য যে দীৰ্ঘদিনৰ পৰা জৈৱিক পদ্ধতিৰে এইসমূহৰ খেতি কৰি বৰ্তমান আদৰ্শ হৈ পৰিছে নিৰ্মল দাস আগন্তুক সময়ত কৃষি বিভাগৰ সহযোগিতা পালে অধিক আত্মনিয়োগ কৰাৰ হাবিয়াস নিৰ্মল দাসৰ ভাৰত চৰকাৰৰ হস্ততাঁত বস্ত্ৰশিল্প আৰু সাংস্কৃতিক মন্ত্ৰণালয়ৰ উদ্যোগত শিৱসাগৰৰ ভটিয়াপাৰাৰ বেচৰকাৰী অনুষ্ঠান নৰ্থ ইষ্ট ডেভেলপমেণ্ট ফৰামৰ সহযোগত 10 দিনাকৈ অনুষ্ঠিত হৈছে হস্তশিল্প আৰু হস্ততাঁত প্ৰদৰ্শনী মেলা ভটিয়াপাৰৰ জনস্কয়া ৰিজৰ্ট প্ৰাংগণত অনুষ্ঠিত এই প্ৰদৰ্শনী মেলাৰ শুভাৰম্ভণি কৰে জিলা উপায়ুক্ত আদিত্য বিক্ৰম যাদৱে নৰ্থ ইষ্ট ডেভেলপমেণ্ট ফৰাম নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানৰ তত্বাৱধানত প্ৰশিক্ষণ গ্ৰহণ কৰা ৰুদ্ৰসিংহ আঞ্চলিকৰ 16খন গাঁৱৰ 30গৰাকী মহিলা এই প্ৰদৰ্শনী মেলাত অংশগ্ৰহণ কৰে মেটেকা বাঁহ বেতৰ লগতে এৰি মুগৰ পৰা প্ৰস্তুত কৰা 300ৰো অধিক আকৰ্ষণীয় সামগ্ৰী এই মেলাত বিক্ৰী আৰু প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে উল্লেখ্য যে প্ৰদৰ্শনীত মেটেকাৰ পৰা প্ৰস্তুত কৰা বেগ বাস্কেট ফুলৰ টাব আদিয়ে ৰাইজৰ বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈয়ে টিয়কত উদ্বোধন কৰে এটি বিশুদ্ধ খোৱা পানীৰ এটিএম মেচিন টিয়ক পৌৰসভাই প্ৰৱেশ কৰ 2014-15 বৰ্ষৰ ৰাহি পুঁজিৰে টিয়কৰ জ্যোতি বিদ্যাপীঠৰ চহৰত স্থাপন কৰা হয় এই এটিএম মেচিনটো অত্যাধুনিক পদ্ধতিৰে নিৰ্মাণ কৰা উক্ত মেচিনটো খুচুৰা 2 টকা আৰু 5 টকা ভৰাই দিলে ৰাইজে 2 লিটাৰৰ পৰা 20 লিটাৰ পৰ্যন্ত বিশুদ্ধ খোৱা পানী লাভ কৰিব উক্ত বিশুদ্ধ খোৱা পানী এটিএম মেচিনটো উদ্বোধনৰ সময়ত টিয়ক পৌৰসভা পৌৰপতি লাকী বৰবৰা গগৈ উপ পৌৰপতি মাধৱী হাজৰিকা কেইবাগৰাকী ৱাৰ্ড আয়ুক্ত জ্যোতিৰ্বিদ্যাৰ টিয়কৰ অধ্যক্ষ প্ৰশান্ত কুমাৰ দাস সম্পাদক অশোক কুমাৰ বৰা জ্যেষ্ঠ শিক্ষাবিদ ভাৰত ভূষণ বৰাকে প্ৰমুখ কৰি ভালে সংখ্যক গণ্যমান্য ব্যক্তিও উপস্থিত থাকে নেশ্যনেল চেণ্টাৰ ফৰ ছিছমলজীয়ে প্ৰকাশ কৰা অনুসৰি দেওবাৰে নিশা মেঘালয়ৰ নংপুত সংঘটিত হয় এক মৃদু ভূমিকম্পৰ নিশা 11:28 নংপুৰ উত্তৰ পূব দিশত সংঘটিত হৈছিল এই ভূমিকম্পটো তথ্য অনুসৰি ভূপৃষ্ঠৰ পৰা 10,000 কিলোমিটাৰ তলত সংঘটিত হৈছিল উক্ত ভূমিকম্পটো ইপিনে হাৰিয়ানাৰ উত্তৰ পশ্চিম অঞ্চল জাজৰতো পুৱা 1:19 সংঘটিত হৈছিল ভূমিকম্প
প্ৰদূষণ হ্ৰাস কৰাৰ লক্ষ্যৰে গুৱাহাটী স্মাৰ্ট চিটি প্ৰকল্পৰ অধীনত ক্ৰয় কৰা হৈছিল 100খন CNG বাছ। এই বাছবোৰ পৰম্পৰাগত ডিজেল ইঞ্জিনৰ পৰিৱৰ্তে সংকুচিত প্ৰাকৃতিক গেছৰ দ্বাৰা চালিত। ৰাজ্যখনৰ চহৰ আৰু চুবুৰীয়া অঞ্চলত প্ৰদূষণ নিয়ন্ত্ৰণ কৰিবলৈ সাম্প্ৰতিক সময়ত 200খন ইলেক্ট্ৰিক বাছ ক্ৰয়ৰ নিৰ্দেশ দিয়া হৈছিল। খবৰ অনুসৰি ইয়াৰে কেইবাখনো বাছ অসম ৰাজ্যিক পৰিবহণ নিগমলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। এই বাহনসমূহ সেৱা আগবঢ়োৱাৰ বাবে আৰু ইন্ধনৰ নেটৱৰ্ক সৃষ্টি কৰিবলৈ গুৱাহাটীত CNG ষ্টেচন স্থাপন কৰা হৈছে। উল্লেখ্য যে অন্যান্য ইন্ধনৰ তুলনাত CNG সস্তা। নেটৱৰ্ক স্থাপন হোৱাৰ পিছতে গুৱাহাটীবাসীয়ে এই ইন্ধনলৈ স্থানান্তৰিত হোৱাৰ সম্ভাৱনা আছে। অনলাইন অৰ্ডাৰৰ শীৰ্ষত কি খাদ্যই স্থান পালে? খাদ্য যোগানি সংস্থা চুইগীয়ে শেহতীয়াকৈ প্ৰকাশ কৰিছে এক প্ৰতিবেদন। চুইগীয়ে প্ৰকাশ কৰা তালিকাৰ শীৰ্ষত আছে চিকেন বিৰিয়ানী। প্ৰতিবেদন অনুসৰি একেৰাহে 7ম বছৰৰ বাবে চিকেন বিৰিয়ানীয়ে এই খিতাপ দখল কৰিবলৈ সক্ষম হৈছে। ইফালে 2022 বৰ্ষত চিকেন বিৰিয়ানীৰ পাছতে আছে তন্দুৰী আৰু মোগলাই খাদ্য। চুইগীৰ মতে খাদ্যৰ ক্ষেত্ৰত 2022ত ভাৰতীয়ই বহু পৰীক্ষা নিৰীক্ষা চলাইছিল আৰু নতুন নতুন বিদেশী ব্যঞ্জনৰ সোৱাদ লৈছিল। ভাৰতীয় খাদ্যৰসিকে বিগত বৰ্ষত নানা ধৰণৰ কোৰিয়ান আৰু ইটালিয়ান খাদ্যৰো সোৱাদ লৈছিল। এনেবোৰ বিদেশী খাদ্যৰ তালিকাৰ ভিতৰত 2022 বৰ্ষত চুইগীৰ জৰিয়তে সৰ্বাধিক অৰ্ডাৰ দিয়া বিদেশী খাদ্য হৈছে ইটালিয়ান পাস্তা, পিজ্জা, মেক্সিকান বাউল, মছলাদাৰ ৰেমন, চুজি ইত্যাদি। আনহাতে 2022 বৰ্ষত মুখৰোচক খাদ্য হিচাপে ভাৰতীয়সকলে চুইগীত সৰ্বাধিক অৰ্ডাৰ দিয়া খাদ্যবিধ হৈছে চিঙৰা। 2040 টকা দৰত প্ৰতি কুইণ্টল ধান যাতে কৃষকসকলে সহজে বিক্ৰী কৰিব পাৰে সেই উদ্দেশ্যে কৃষি বিভাগে ঠায়ে ঠায়ে মুকলি কৰিছে ধান ক্ৰয় কেন্দ্ৰ। কৃষকসকলৰ মাজত সজাগতা সৃষ্টিৰ লক্ষ্যৰে বিভিন্ন ঠাইত সজাগতা শিবিৰৰো ইতিমধ্যে আয়োজন কৰা দেখিবলৈ পোৱা গৈছে। চৰাইদেউ জিলাৰ মৰাণ হাবিগাঁৱৰ এগৰাকী প্ৰগতিশীল কৃষক দিগন্ত ফুকনে চৰকাৰী পৃষ্ঠপোষকত ধান সংগ্ৰহ কেন্দ্ৰৰ অধীনত নিম্নতম সমৰ্থিত মূল্যত ধান বিক্ৰী কৰাৰ বিষয়ে মতামত প্ৰকাশ কৰে এনেদৰে। মোৰ নাম দিগন্ত ফুকন, মোৰ ঘৰ মৰাণ হাবি। মই ধান বিক্ৰী কেন্দ্ৰৰ এটাই বৰ্তমান আহি উপস্থিত আছোঁহি। আমি খেতি কৰি আজি মই 5 বছৰে হ'ল গভৰ্ণমেণ্টক মই ধান ছাপ্লাই দি আছোঁ। প্ৰতি বছৰে ধানৰ মূল্য বৃদ্ধি হৈ গৈ আছে। বৰ্তমান যোৱা বছৰৰ পৰা আমি এটা উচিত মূল্য পাইছোঁ বুলি ভাবিছোঁ। যোৱা বছৰ আমাৰ যিটো পে'মেণ্টৰ ক্ষেত্ৰত কিছু অসুবিধা আছিল, আজি DC ছাৰে গোটেই কথাখিনি উল্লেখ কৰিছে যে এইবছৰ তেনেকুৱা কোনো অসুবিধা নহ'ব। এইবছৰ যিটো চৰকাৰে মূল্য নিৰ্ধাৰণ কৰিছে 2040 টকা, আমি অতি সুখী হৈছোঁ। পৰ্যায়ক্ৰমে আমাৰ প্ৰতিটো বস্তুৰ দাম বাঢ়িছে, খেতিটো কষ্ট খৰচা বাঢ়িছে আৰু আমাৰ প্ৰতিজন খেতিয়কৰে সাৰ পানী আমাৰ প্ৰতিটো ব্যৱস্থাত যেনেধৰণে খৰচ বাঢ়িছে তেনেধৰণে আজি আমি ধানৰ যিটো মূল্য পাইছোঁ সেইটো কাৰণে আমি উপকৃত হ'ম বুলি ভাবিছোঁ। আৰু প্ৰত্যেকজন খেতিয়ককে মই আহ্বান জনাইছোঁ যাতে আমাৰ প্ৰত্যেকেই আহে খেতি কৰিবলৈ। কৃষি বাতৰি আজিলৈ ইমানে। ইয়াৰ লগে লগে মই ৰাহুল আলীয়ে বিদায় লৈছোঁ। চাই থাকিব কৃষি জাগৰণ অসম।